প্রধানমন্ত্রী নরেন্দ্র মোদীর জন্মদিন উপলক্ষে তিতাবৰত করা হয় ভাওনা প্রদর্শন। ভারতীয় জনতা যুব মৰ্চৰ তিতাবৰ গ্রাম্য মণ্ডলৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত তিতাবৰৰ জালুকনিবাৰীৰ বিশ্বজ্যোতি ৰংগমঞ্চত গান্ধাৰী কৃষ্ণ দৰ্শন নামৰ নাটখন মঞ্চস্থ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 73 বছৰীয়া জন্মদিনৰ দিনটো কেইবাটাও কাৰ্যসূচীৰে দিনৰ ভাগত নাম কীৰ্তন আৰু নিশালৈ গুৰুজনাৰ অপূৰ্ব সৃষ্টি ভাওনা প্ৰদৰ্শন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দীৰ্ঘায়ু কামনা আৰু দেশক প্ৰগতিৰ দিশত আগুৱাই নিবলৈ আশীৰ্বাদ বিচাৰি প্ৰাৰ্থনাই যুৱ মৰ্চাৰ কৰ্মচাৰীসকলে। ইমান চেষ্টা কি অথলে যাব পাৰে, ইমান পাপ কি পৃথিৱীয়ে সহ্য কৰিব পাৰে, মোৰ আজন্ম সাধনাৰ সফলতা সৌ অনুৰোধ। দুৰ্যোধন, তুমি ৰাজেশ্বৰ আৰু মই দিনহীন অন্নহেৰি। আজি মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিন উপলক্ষে আমি আগতীয়াকৈ আজি দিনটোতে আমি তেখেতক শুভেচ্ছা জনোৱাৰ উদ্দেশ্যে মহাপুৰুষজন গুৰুজনাৰ সৃষ্টিৰে আমি এভাগী ভাওনা মঞ্চস্থ কৰাৰ পৰিকল্পনা কৰিলোঁ। আৰু এই ভাওনা ভাগত আমাৰ বিশেষকৈ তিতাবৰ গ্ৰাম্য মণ্ডল যুৱ মৰ্চাই সম্পূৰ্ণ উদ্যোগ লৈছে। গতিকে আজি এই অনুষ্ঠানত আমি বিশেষকৈ স্থানীয় ৰাইজৰ যি সঁহাৰি, এই সঁহাৰি আমাৰ যথেষ্ট উৎফুল্লিত হৈছোঁ আৰু সমূহ ৰাইজ, স্থানীয় ৰাইজ ওলাই আহিছে। গতিকে আমি ইতিমধ্যে ভাওনা চলি আছে, আপোনালোকে যিটো সৌভাগ্যত দেখিব যথেষ্ট সংখ্যক দৰ্শক ইতিমধ্যে আগবাঢ়ি আহিছে। গতিকে আজি আপোনালোকৰ জৰিয়তে আমি মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ তেখেতৰ জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিনৰ উপলক্ষে আমি তিতাবৰ গ্ৰাম্য মণ্ডলৰ যুৱ মৰ্চাই এখন ভাওনা কৰিছোঁ। এতিয়া ভাওনা বৰ্তমান চলি আছে, ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ, বহুত দৰ্শকে আমাৰ এতিয়া ভিৰ কৰি আছে। আজি আমাৰ এই কাৰ্যসূচীটো দিনদৰা কাৰ্যসূচীয়ে উদযাপন কৰা হৈছে। পতাকা উত্তোলন আছিলে আৰু বৃক্ষৰোপণ আছিলে। দিনৰ ভাগত 10 বজাৰ পৰা নাম প্ৰসংগ হৈছিলে আৰু এতিয়া গধূলি নাম প্ৰসংগ হ'ল আৰু এতিয়া ভাওনা চলি আছে। আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী সদা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ 73তম জন্ম জয়ন্তী উপলক্ষে আমাৰ তিতাবৰ ভাৰতীয় জনতা যুৱ মৰ্চাই এভাগী আমি নাট ৰাইজৰ বাবে উৎসৰ্গা কৰিছিলোঁ। আৰু এই নাটভাগী কৰাৰ মেইন উদ্দেশ্য আছিল যাতে যিধৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিজন জনসাধাৰণৰ কথা ভাবি তেওঁ কাম কৰি গৈছে, আমি তেওঁক এই নাটভাগৰ যোগেদি তেওঁ যাতে আমি ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে তেওঁ দীৰ্ঘায়ু হয়, তেওঁ সুস্বাস্থ্য কামনা কৰিছোঁ ইয়াৰ যোগেদিয়ে। আৰু লগতে তেখেতে যিধৰণে আমাক ৰাইজৰ কাৰণে সেৱা আগবঢ়াই গৈছে, ভৱিষ্যতেও যাতে এইধৰণে সেৱা আগবঢ়াই যাব পাৰে, অসমৰ লগতে ভাৰতৰ এখন ধুনীয়া আটক ধুনীয়া আমাৰ ৰাষ্ট্ৰ নিৰ্মাণ কৰিব পাৰে, তাৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। বহুত ভাল লাগিছে ভাৰতীয় যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মৰ জয়ন্তীৰ ওপৰত সংগতি ৰাখি আজি আমি বা আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ তিতাবৰ গ্ৰাম্য মণ্ডলৰ যুৱ মৰ্চাৰ তৰফৰ পৰা ভাওনাখন আমাৰ আয়োজন কৰিছে। তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। তেখেতে আজি আমাৰ দেশখনক যিধৰণে উন্নতিৰ পথত আগবঢ়াই নিছে, ভৱিষ্যতেও তেওঁ সুস্থ হৈ থাকি দেশখন আগুৱাই নিব বুলি আমি আশা ৰাখি আজি ভাওনাখন আমি আয়োজন কৰিছোঁ। তিতাবৰৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, INDNews 365।